নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৰে ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে। মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ। গতিকে আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে যদি আপোনালোকেও খবৰ লাভ কৰিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, যিমান পাৰে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব, যাতে তেওঁলোকে এটা চাকৰি লাভ কৰিব পাৰে। গতিকে সময় নষ্ট নকৰি আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই আপোনালোকৰ যিটো ভেকেঞ্চি বিষয়ে ক'ম, সেই ভেকেঞ্চিটো প্ৰকাশিত হৈছে, ক'ৰ পৰা প্ৰকাশিত হৈছে সেইটো মই আপোনালোক প্ৰথমতে কৈ দিছোঁ। পেৰালিগেল ভলণ্টিয়াৰৰ পৰা ভেকেঞ্চিটো প্ৰকাশিত হৈছে, ইয়াতে ফৰ দ্য অফিচ অফ দ্য ডিষ্ট্ৰিক লিগেল ছাৰ্ভিচ অথৰিটি মৰিগাঁৱৰ ফালৰ পৰা প্ৰকাশিত হৈছে, মৰিগাঁও ডিষ্ট্ৰিক্টৰ ফালৰ পৰা প্ৰকাশিত হৈছে। লিগেল ভলণ্টিয়াৰ লাগে তেওঁলোকক, আৰু ভেকেঞ্চি কিমানটা আছে, 30টা আছে। ইয়াতে ক্লাছ 10 পাছ কৰিলে আবেদন কৰিব পাৰিব আপোনালোকে। আগতে মই কৈ দিছোঁ এলিজিবিলিটিৰ ক্ষেত্ৰত আপোনালোকে 10 পাছ কৰা হ'ব লাগিব ইয়াতে আপোনালোকে আবেদন কৰিবৰ বাবে। ইয়াতে 30টা ভেকেঞ্চি আছে, 30টা ভেকেঞ্চিৰ কাৰণে তেওঁলোকে এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত কৰিছে। কণ্ট্ৰেকচুৱেল ভেকেঞ্চি হ'ব, ভেকেঞ্চিখিনি পাৰ্মানেণ্ট ভেকেঞ্চি নহ'ব। আপোনালোকে আবেদন কেনেকৈ কৰিব সেইটো মই কৈ দিছোঁ প্ৰথমতে। ইয়াতে ভেকেঞ্চিটো দেখিছে পেৰালিগেল ভলণ্টিয়াৰ PLV, নাম্বাৰ অফ পোষ্ট হ'ব 30টা, 10 পাছ কৰা হ'ব লাগিব, পিৰিয়ড হ'ব 1 ইয়াৰ, পিছত বঢ়াবও পাৰে সময়সীমা, আনৰিজাৰ্ভ, অপেন কেটেগৰীৰ বাবে হ'ব, সকলোৱে আবেদন কৰিব পাৰিব। কোন কোন ব্যক্তিসকলে ইয়াতে আবেদন কৰিব পাৰিব, ক্লাছ 10টো হ'ল বেছিক আপোনালোকৰ যিখিনি ক্ৰাইটেৰিয়া, যিটো আপোনালোকৰ বেছিক আপোনালোকৰ সেয়া থাকিবই লাগিব কোৱালিফিকেশ্যন, যে আপোনালোকে 10 পাছ কৰা হ'ব লাগিব। লগতে আপোনালোকক আন আন কিছুমান ক্ৰাইটেৰিয়াও দিছে, যেনেকৈ কেনেকুৱা কেনেকুৱা ব্যক্তি ইয়াত আবেদন কৰিব পাৰিব, টিচাৰলৈ আবেদন কৰিব পাৰিব, ৰিটায়াৰ টিচাৰলৈ আবেদন কৰিব পাৰিব। ধৰক আপোনালোকে ৰিটায়াৰ্ড কোনোবা গভৰ্ণমেণ্ট চাকৰি কৰিছিল বা ছিনিয়ৰ চিটিজেন, তেতিয়া আবেদন কৰিব পাৰিব। যদি আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰি থৈছে ছ'চিয়েল ৱৰ্কত, MSW কৰিছে, তেতিয়া আবেদন কৰিব পাৰিব। অংগনবাদী ৱৰ্কাৰ্ছলৈ আবেদন কৰিব পাৰিব, ডক্টৰ্ছ নাইবা ফিজিচিয়ান হ'লে আবেদন কৰিব পাৰিব, ষ্টুডেণ্ট বা ল' ষ্টুডেণ্ট হ'লে আবেদন কৰিব পাৰিব, মেম্বাৰ্ছ অফ নন পলিটিকেল ছাৰ্ভিচ অৰিয়েণ্টেড NGOৰ ফালৰ পৰা যদি কোনোবা ক্লাবৰ মেম্বাৰ, আবেদন কৰিব পাৰিব আপোনালোকে। গতিকে এইবিলাক কিছুমান ক্ৰাইটেৰিয়া দিছে, এইকেইটা আপোনালোকৰ ভিতৰত যদি আপোনালোকে কোনোবাটোত পৰে তেতিয়াহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। ইয়াতে কোনো ধৰণৰ আপোনালোকে এনি আদাৰ পাৰ্চন হোম দ্য ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি ডিমছ ফিট টু বি দ্য আইডেণ্টিফাইড এজ PLVs, গতিকে আপোনালোকে এডুকেটেড, আপোনালোকে যদি গুড বিহেভিয়াৰ হয় আপোনালোকে, তেতিয়াহ'লে আবেদন কৰিব পাৰিব। মেম্বাৰ অফ ওমেন গ্ৰুপ, কোনোবা ওমেন গ্ৰুপৰ যদি আপোনালোকে মেম্বাৰ হয় তেতিয়াও আবেদন কৰিব পাৰিব আপোনালোকে। তাতে যদি এতিয়া আপোনালোকে আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে আবেদন কেনেকৈ কৰিব লাগিব, প্ৰথম কথা আপোনালোকে আবেদন কৰিব লাগিব আছাম গেজেটৰ Part 9ৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম আছে, সেই ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আবেদন কৰিব লাগিব। আপোনালোকে যদি আছাম গেজেটৰ Part 9ৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন ক'ত পায়, কেনেকৈ ফিল আপ কৰে নাজানে, মই ডেছক্ৰিপশ্যনত লিংক দিছোঁ, চাই ল'ব। 3 কপি আপোনালোকৰ ৰিচেণ্ট পাছপৰ্ট ছাইজ ফটোগ্ৰাফ লাগিব, লগত আপোনালোকে গোটেই ডকুমেণ্ট, আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ গোটেই ডকুমেণ্ট ইয়াতে জমা দিব লাগিব, আৰু আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিলে সেয়াও জমা দিব পাৰিব। 5 বজালৈকে সময়সীমা দিছে, আগষ্ট মাহৰ 14 তাৰিখলৈকে, সোমবাৰলৈকে সময়সীমা আছে, আগষ্ট মাহৰ আপোনালোকৰ 14 তাৰিখলৈকে আবেদন কৰিব পাৰিব। এনভেলপৰ ওপৰত আপোনালোকে লিখি দিব লাগিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ পেৰালিগেল ভলণ্টিয়াৰ PLV বুলি লিখি দিব লাগিব, আৰু আপোনালোকে কোনটো এড্ৰেছত পঠিয়াব লাগিব, দি দিছে এড্ৰেছটো, দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাম চেয়াৰমেন ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি মৰিগাঁও অসম, পিন দি দিছে 7821 05, এইটো এড্ৰেছত আপোনালোকে পঠিয়াব পাৰিব, আৰু নহ'লে আপোনালোকে নিজে ড্ৰপ বক্সত গৈ থৈ আহিব পাৰিব। তেওঁলোকৰ ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটিৰ অপজিট অফ তৰুণ ফিল্ড মৰিগাঁও, তাতে আপোনালোকৰ ড্ৰপ বক্স আছে, তাত গৈ আপোনালোকে নিজেও যদি ইচ্ছা কৰে তেতিয়াহ'লে আপোনালোকে জমা দিব পাৰিব। ইয়াতে কোনো ধৰণৰ ফিজ দিব নালাগে, আপোনালোকে এপ্লাই কৰোঁতে বিনামূলীয়াকৈ আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে আৰু কিছুমান কণ্ডিশ্যন দিছে, আপোনালোকে আদাৰ কণ্ডিশ্যনবিলাক চাব পাৰে, ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, 10 পাছ কৰা হ'ব লাগিব বুলি কৈছে, বয়সৰ ক্ষেত্ৰত দি দিছে শ্বুড নট বি লেছ দেন 21 ইয়াৰ্ছ, 21তকৈ আপোনালোকে কম হ'ব নোৱাৰিব বুলি কৈছে। আপোনালোকে আবেদন কৰোঁতে মোবাইল নাম্বাৰ, কণ্টেক্ট নাম্বাৰ আপোনালোকে দি দিব, যাতে তেওঁলোকে আপোনালোকৰ লগত কণ্টেক্ট কৰিব পাৰে বুলি কৈছে। আৰু
আপোনালোকে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰি থাকিব লাগিব শ্বৰ্টলিষ্ট হ'লে আপোনালোকৰ এলিজিবল যদি হয় আপোনালোকে শ্বৰ্টলিষ্ট কৰিব তেওঁলোকে আৰু সেই শ্বৰ্টলিষ্টখন তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত প্ৰকাশ কৰিব অফিচিয়েল ৱেবছাইট হৈছে মৰিগাঁও জুডিচিয়াৰী ডট জি অ' ভি ডট ইন এই ৱেবছাইটত গৈ আপোনালোকে চাব পাৰিব আৰু আপোনালোকক তাৰপিছত ইণ্টাৰভিউৰ বাবে তেওঁলোকে মাতিব গতিকে বহুতে আবেদন কৰে আবেদন কৰি উঠি ক'ত ডিছপ্লে কৰে সেই বিষয়ে তেওঁলোকে নাজানে শ্বৰ্টলিষ্ট কেতিয়া প্ৰকাশ হ'ব সেইটোও নাজানে গতিকে মই আপোনালোকক বাৰে বাৰে অনুৰোধ জনাওঁ যে আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট হয় সেইটো চেক কৰিব অফিচিয়েল ৱেবছাইটটো চেক কৰি থাকিব যদি আপোনালোকে এই পষ্টটোৰ কাৰণে আবেদন কৰিছে তেতিয়াহ'লে এই ভেকেঞ্চিটোৰ যিটো অফিচিয়েল ৱেবছাইট আছে যেনেকৈ মৰিগাঁও জুডিচিয়াৰী ডট জি অ' ভি ডট ইন ইয়াতে আপোনালোকে ৰেগুলাৰ চাই থাকিব তেতিয়াহ'লে আপোনালোকে গম পাব যে কেতিয়া আপোনালোকৰ শ্বৰ্টলিষ্ট কেণ্ডিডেটখিনি লিষ্টখন প্ৰকাশ কৰে তেওঁলোকে আৰু কেতিয়া তেওঁলোকৰ কল লেটাৰ আহে তেতিয়া আপোনালোকৰ যদি লিষ্টত নাম আহে তেতিয়াহ'লে আপোনালোক কণ্টেক্ট নাম্বাৰত তেওঁলোকে কণ্টেক্ট কৰিব কোনো ধৰণৰ ইণ্ডিভিজুৱেল ইয়াতে কল লেটাৰ নাহে বুলি কৈছে আপোনালোকক গতিকে ফোন নাম্বাৰটো ভালকৈ দিব অফিচিয়েল ৱেবছাইট কিন্তু চেক কৰি থাকিব নাপাহৰিব আৰু এটা কথা মই আপোনালোকক জনাওঁ যে বহুতে বহুত মোৰ ছাবস্ক্ৰাইবাৰৰ বহুসংখ্যকে কৈ আছে বহুসংখ্যক নহয় কিছুসংখ্যকে কৈছে বহুখিনিতো বাৰু বুজি পায় কথাবোৰ কিন্তু তাৰে কিছুসংখ্যকে কৈ আছে যে ৰেগুলাৰ আগৰ দৰে ভিডিঅ'বোৰ তেওঁলোকে নোপোৱা হৈছে ইয়াৰ প্ৰধান কাৰণেই হৈছে যে যেনেকুৱা ভেকেঞ্চিৰ ক্ষেত্ৰত মই ভিডিঅ'বোৰ বনাওঁ তেনেকুৱা ধৰণৰ ভেকেঞ্চি ইমান ওলোৱা নাই যিহেতু সময়ৰ ক্ষেত্ৰত ভেকেঞ্চি কিছুমানৰ ইমান নোলায় যিহেতু আহিবলগীয়া হৈ আছে ভেকেঞ্চি অসম গভৰ্মেণ্টৰ আণ্ডাৰত ভালেখিনি ভেকেঞ্চি খালী হ'বলৈ তেতিয়া ভিডিঅ' আহিব কিন্তু অযথা কিছুমান সৰু সুৰা ভেকেঞ্চি যিখিনি আপোনালোকৰ কোৱালিফিকেশ্যনৰ লগত নিমিলে বা মিল নাথাকে তেনেকুৱা ক্ষেত্ৰত অযথা ভিডিঅ' বনাই আপোনালোকক মই কোনো ধৰণৰ কনফিউজনত পেলাব নোখোজোঁ আৰু ময়ো তেনেকুৱা দিব আপোনালোকক কোনো ধৰণৰ নটিফিকেশ্যনৰ বিষয়ে জনাবও নিবিচাৰোঁ যিবিলাক আপোনালোকৰ কোনো প্ৰয়োজনীয় নহয় গতিকে যিবিলাক ক্ষেত্ৰত আপোনালোকে একদম কম এলিজিবিলিটিৰ পৰা হাই এলিজিবিলিটিলৈকে থাকে ভেকেঞ্চি তেনেকুৱা ক্ষেত্ৰত মই ইনফৰ্মেশ্যন লৈ আহোঁ কিন্তু যিটো যিখিনি মই মোৰ ছাবস্ক্ৰাইবাৰখিনিক ভালকৈ জানো যে তেওঁলোকে কেনেকুৱা ধৰণৰ বিচাৰে কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে বা তেওঁলোকে কেনেকুৱা ধৰণৰ কণ্টেণ্টৰ ওপৰত তেওঁলোকক লাগে কেনেকুৱা ধৰণৰ তেওঁলোকে চাকৰিৰ বাবে তেওঁলোকে বিচাৰি আছে গতিকে দুই এজনৰ কাৰণে তেওঁলোকে বিচাৰে যে মই অযথা যিকোনো টপিকেই হওক মই মানে ভিডিঅ' বনাওঁ আপোনালোকক কিছুমান কনফিউজনৰ সৃষ্টি কৰোঁ আপোনালোকক দৌৰাই ফুৰোঁ তেনেকুৱা নহয় জেনুইন এডভাৰটাইজমেণ্ট ওলাব জেনুইন কিছুমান জব ওলাব সেইবোৰৰ ওপৰত মোৰ পৰা আপোনালোকে ভিডিঅ' পাব তেনেকৈ অযথাকৈ কিছুমান কথা নক'লে ভাল লাগিব কাৰণ আপোনালোকৰ কাৰণে মই কষ্ট কৰি থাকোঁ মোৰ কোনো ইনকাম চ'ৰ্চৰ কাৰণে এইটো নকৰোঁ কাৰণ মোৰ এইটোৰ ফালৰ পৰা কোনো ধৰণৰ ইনকামো নহয় গতিকে এইটো মই সেইটো মোৰ উদ্দেশ্যই নহয় যে ইনকাম কৰিবৰ উদ্দেশ্যে মই কোনো ধৰণৰ বিজনেছ ৰিলেটেড কৰি এইটো কৰিম গতিকে মই সেইটো উদ্দেশ্যলৈ নকৰোঁৱেই এই কামটো গতিকে মই যিটো উদ্দেশ্যেৰে কৰি আছোঁ আপোনালোকৰ যাতে কিবা এটা চাকৰি পাওক আপোনালোকৰ কিবা এটা ভাল হওক সেই ভাবি মই এইটো কাম কৰি আছোঁ হাতত লৈছোঁ আৰু এই কামটো মই কৰি গৈ আছোঁ গতিকে আপোনালোকে তেনেকুৱা ধৰণৰ মন্তব্য যেতিয়া প্ৰদান কৰে সেইটো অতি মোৰ দুখ লাগে যেতিয়া ভাল এডভাৰটাইজমেণ্ট ওলাব যিটোত আপোনালোকে একদম কম এলিজিবিলিটিৰ পৰা হাই এলিজিবিলিটিলৈকে আপোনালোকে এপ্লাই কৰাৰ সুবিধা থাকিব তেতিয়া মই আপোনালোকৰ কাৰণে ভিডিঅ' নিশ্চয় আনো এদুদিন দেৰি হ'লেও মই আপোনালোকৰ কাৰণে সময় উলিয়াই ভিডিঅ' আনো কাৰণ মই মোৰ ব্যক্তিগত মোৰো লাইফ আছে মই মোৰ ব্যক্তিগত কামত বিজি হৈ থাকিবলগীয়া হয় তথাপিও মই আপোনালোকৰ কাৰণে ভিডিঅ' আনো আপোনালোকে দুদিন দেৰি হ'লেও মই আনিবলৈ চেষ্টা কৰোঁ আপোনালোকক ইনফৰ্মেশ্যন আপডেটটো দিবৰ কাৰণে চেষ্টা কৰোঁ গতিকে আপোনালোকক আশা কৰোঁ আপোনালোকে ধৈৰ্য ধৰিব ভাল ভিডিঅ' আহি থাকিব ভাল ভাল জবৰ নটিফিকেশ্যন ওলালেই মই আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আনিম আৰু মই আপোনালোকক ডিটেইলছ ভিডিঅ' আনো আপোনালোকৰ কাৰণে সদায় বহুতে কি কৰে ডিটেইলছ নানে জাষ্ট আপডেট এটা দিয়ে তেনেকুৱা নহয় মই একদম অফিচিয়েল নটিফিকেশ্যন টু দ্য পইণ্ট এটা এটা পইণ্ট আপোনালোকৰ কাৰণে একদম খুব সুন্দৰকৈ ধুনীয়াকৈ বুজাই দিওঁ আপোনালোকক গতিকে সেই ক্ষেত্ৰৰ কাৰণে মোৰ ভিডিঅ' বনাওঁতে অলপ দেৰি হয় বস্তুবিলাক জানি কেনে ভালদৰে মই ইনফৰ্মেশ্যন লৈ কেনে ভিডিঅ' এটা প্ৰস্তুত কৰোঁ সেইবাবে দেৰি হয় আশা কৰোঁ আপোনালোকে ধৈৰ্য ৰাখিব আৰু মোৰ চেনেলটোত এনেকৈ আগুৱাই যোৱাত সহায় কৰিব ভিডিঅ'বোৰ সদায় চাই থাকিব আজিলৈ ইমানখিনি আছিল ধৈৰ্য ধৰি ভিডিঅ'টো চোৱাৰ বাবে অশেষ অশেষ ধন্যবাদ